সো নমস্কার বন্ধুসকল, কি খবৰ? সকলো ভালে আছে? আজি এটা বেয়া খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। বেয়া খবৰটো আপোনালোকে নিশ্চয় টাইটেলৰ থাম্বনেইল দেখি গম পালে। তো বন্ধুসকল, আমাৰ অসমত জনপ্ৰিয় কণ্ঠশিল্পী ভিকু কাশ্যপ বৰ্তমান হস্পিটেলত আছে। তো বন্ধুসকল, ভিকু কাশ্যপে অলপ আগতে ফেচবুকত এটা পোষ্ট দিছিলে। পোষ্টটোত লিখিছে যে আশীৰ্বাদ দিব যাতে সুস্থ হৈ আহোঁ সোনকালে। তো বন্ধুসকল, বাকী কথা সুস্থ হোৱাৰ পাছতহে ক'ম। মিছ ইউ মাই গাৰ্ল বুলি তেওঁ প্ৰিয়ম্পলবীক জনাইছিলে। তো বন্ধুসকল, কি হৈছে এতিয়াও বৰ্তমান তেওঁ স্পষ্টকৈ কোৱা নাই। তো বন্ধুসকল, ছ'চিয়েল মিডিয়াত আপোনালোকে এয়া দেখিব পাইছে, এতিয়া খুব বেছি আপোনাৰ 17 মিনিট হৈছে, 17 মিনিট 1000+ লাইক হৈ গৈছে আৰু কমেণ্টো যথেষ্টখিনি আহিছে। তো কি হৈছে এতিয়াও জানিব পৰা নাই। ভিকু কাশ্যপৰ বৰ্তমান হস্পিটেলত আছে বুলি জানিব পৰা মতে গৈছে। তো বন্ধুসকল, ভিকু কাশ্যপৰ অনুৰাগীসকলে কমেণ্টত কি কি লিখিছে এবাৰ চাওঁ আহক। কাশ্যপ বৰ্তমান ফৰ্টিছ ইণ্টাৰনেশ্যনেল হস্পিটেলত ভৰ্তি হৈ আছে। আপোনালোকে নিশ্চয় দেখিব পাইছে, তেওঁ অনুৰাগীসকলে এতিয়া কমেণ্টত ভৰি পৰিছে, দাদা কি হৈছে, দাদা আপোনাৰ কি হৈছে। এতিয়ালৈকে ভিকু কাশ্যপে তাৰ প্ৰশ্ন উত্তৰ দিয়া নাই। তো বন্ধুসকল, ভিকুদা ভাগৰ যি হৈছে যাতে অতি সোনকালে সুস্থ হৈ আহক তাৰে কামনা কৰিছোঁ। তো বন্ধুসকল, আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যে ভিকুদা ভাগৰ অতি সোনকালে সুস্থ হৈ আহক। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমানে, আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই টাটা, জয় হিন্দ এণ্ড জয় আই অসম।